गुड मर्निंग सबके एकदम ऊलाई मिली स्कूल कारण ऊल्स এতিয়া ব্লগটো ষ্টাৰ্ট কৰিব লৈছোঁ কাৰণ বতৰটো আজি খুব ধুনীয়া অলপ অলপ ঠাণ্ডা অলপ অলপ ৰ'দ ভাৱ এটা আছে একেবাৰে কুলিৰ মাত শুনিছোঁ বিচনাত থাকোঁতে কিন্তু ৰেকৰ্ড কৰিব নহ'ল মোৰ মাতটো কিবা হৈছে ন কিবা মতা মতা শুনিছে ন মানে কালি ঠাণ্ডা পালোঁ মাতটো অলপমান বহি গ'ল এয়া আমাৰ ছাৰ ৰৈ আছে ছাৰ গুড মৰ্ণিং বাছ গৈছে নেকি আচ্ছা এতিয়া বাজিছে দহটা আহি একদম সদায় নিচিনাকৈ প্ৰেয়াৰ পাইছোঁ প্ৰেয়াৰ ভালেখিনি সময় যায় 15 মিনিটমান খুব ধুনীয়াকৈ হয় আপোনালোকক দেখাম কেতিয়াবা হেডমিষ্ট্ৰেছ বাইদেউৰ পাৰ্মিশ্যন লৈ কাৰণ গভৰ্ণমেণ্ট প্ৰপাৰ্টি হয় তেনেকৈ মই দেখুৱাব নোৱাৰোঁ আৰু বাকী 3টা গৈছে ক্লাছত ফাৰ্ষ্ট ক্লাছ মই আজিও বহি দিছোঁ টিকটমান ঘৰত পঢ়িব টাইম নহ'ল আনচাৰ লিখি দিব লাগে ছাত্ৰ ছাত্ৰীখিনিক তো ভাবিছে টিকটমান পঢ়ি দিওঁ পঢ়িলোঁ ঘৰ পঢ়া হ'লে আনচাৰখিনি উলিয়ালোঁ এতিয়া লিখাব লাগিব পৰীক্ষা আহিছে ন পৰীক্ষাৰ কাৰণে আজি বতৰটো ঠাণ্ডা মাতটো ইমান লাহে লাহে কৈছোঁ পৰিৱেশটো এতিয়া ঠাণ্ডা হৈ আছে যে সেইকাৰণে আছে বেল পৰিবই আৰু 10:07 হ'ল আজি ভাবিছিলোঁ ক'ৰবাত ফুৰিব যাম মানে ক্লাছটো আজি ছেটাৰডে হয় ক্লাছ পটককৈ খতম হোৱা কথা 12টাত খতম হোৱা কথা কিন্তু হাম জানতে হে মোৰ মুখখন লাউৰ দৰে দেখিছে ন শকত হ'লেও যেনিবা টিকটমান খাই খাই বহি বহি ক্লাছ খতম হ'ল আজি শনিবাৰ যিহেতু 12টা বাজিলে ক্লাছ খতম হ'ল ক্লাছ পাতি কৰি আহি আজি দিনটো ভাল খিচিৰি বনাইছে পইচা বাচিলে আজি পইচা বাচিলে মানে তো আমি স্কুলৰ পৰা চিগনেচাৰ কৰি ওলালোঁ টাটা বাই বাই দি আৰু একদম স্কুলৰ সন্মুখত সেইখন পাছফালে স্কুল আৰু স্কুলৰ সন্মুখত একদম চিধা ৰাস্তাটো দি টিকটমান আগুৱাই আহিলোঁ ঘপঘপীয়া ঘপঘপীয়া বুলি কয় ঝৰ্ণা আছে আৰু সেয়া সন্মুখত ৰেল লাইন হয় এইটো টিকটমান আগুৱাই গ'লে মাজগাঁও ৰেলৱে ষ্টেচন আছে আৰু নহয় আৰু টিকটমান আগুৱাই গ'লে নাপায় নেকি মাজগাঁও ইয়াতে এইটোতো নহয় এইটো নহয় ষ্টেচনটোৰ কথা কৈছোঁ বহুত ধুনীয়া হয় জেগাটো গপিয়া এনেকুৱা এটা জেগা য'ত অভয়াপুৰীৰ ৰজাই সদায় আহিছিল মানে শ্বেয়াৰ কৰিবৰ কাৰণে কয় ন ফুৰিবৰ কাৰণে এনে আৰু আবেলি হ'লে ৰাণীৰ লগতো আহিছিল চাগে বা মৃগ কৰিবৰ কাৰণে দুখন পাহাৰৰ মাজত আছে এই ঝৰ্ণাটো ঘপঘপীয়া এতিয়া শুকাইছে পানী নাই গোবৰ থাকিলে ক'বা আমাৰ কেমেৰামেনে কৈ আছে গোবৰ থাকিলে ক'বা কিন্তু ভাল লাগিছে চাগে পৰিৱেশটো বহুত বেছি ধুনীয়া লাগিছে মইনে ক'লি যে কিবা কৈ দিয়া কিবা কৈ দিয়া কি ধুনীয়া ফিল মুখখন দেখুৱাই দিয়া স্যার ব্রো ব্রো আমাৰ কেইটা দেখাই দে বগৰী এইটো সিজনত মই বগৰী খাব পোৱা নাই গা বেয়া কাৰণে জ্বৰ হৈ থাকে সৰ্দি হৈ থাকে আরে ইমান টিঙা পাহাৰৰ পৰা খুৰি কাটি আনিলে আৰু অ জেঠা জেঠাজনক সুধিলোঁ এই সোঁফালৰ ৰাস্তাটো দি ঘপঘপীয়ালৈ যায় অ দে দে জেঠা বেতৰ গছ বেত গছ বেত গছ বেত গছ খাই পাইছা আজি তিতা লাগে যে এই যে বহাগ বিহু আহি আছে ওই
আমি ফাইনালি পাহাড়ৰ একদম দাঁতিত আহি পাইছো। এবাৰ কত যাম? ও ইয়াতে আছে সংৰক্ষিত এলেকা বুলি লিখাই আছে। ও ধুনীয়া লাগিছে ৰে জেগাটো, আল্টিমেট লাগিছে। ধুনীয়া লাগিছে। এইডাল হয় তেতেলিৰ গছ। আমাৰ ইন্দা ভায়ে চিনি পোৱাৰ লগে লগে কৈছিল, তেতেলি গছ নেকি? নাই বোলে নাযাবা, তাতে ভূত আছে, লাগাই দিলে আছে, বহুত আছে, নেযাওঁ নেযাওঁ ভাই। আমি ঝৰ্ণাটো বিচাৰি আছোঁ, মানে দুখন পাহাৰৰ মাজত আছে খপখপীয়া ঝৰ্ণাটো। খপখপীয়া মানে এই যে মানে লোকেল ভাষাত খপৰা খপৰা বুলি কয়, মানে খুব চেপা জেগা, নেৰঠেক জেগা, সেনেকুৱা মানে দুখন পাহাৰৰ মাজত হ'লে তো সেইখিনি জেগাত ঠিকেই হ'ব ন, তো সেইকাৰণে খপখপীয়া বুলি কোৱা হয়। পিঠ ইয়াতে শান্তি মানে আল্টিমেট শান্তি। আরে মুকু লগাই দিয়ে ভাই, মই এইটো অলপ কাটিব লাগিব। এইটো এইটো ও মাই গড, অসো নাইস, অসো লাগি গৈছে। অ' মাই গড, মনত আছে নে একদম টিকলি থাকোঁতে এনেকে নখ মানে থু দি লগাইছিলোঁ যেনিবা। খপখপীয়া এচান খপখপীয়া ভৰা চকা পাৰা বঙাইগাঁও অসম, এই এলেকাত গছ বা পানী পাই গ'লোঁ। এয়া হৈছে পানী, বাৰিষা পুৰা পানী, এনেকৈ গৈ এনেকৈ একদম ৰেল লাইনৰ কাষত গৈ পাই গোটেই পানীয়ে পানী হৈ যায়। কিন্তু এতিয়াতো ফাগুন মাহ, চ'ত মাহলৈ আৰু নাথাকিব, কিন্তু ঝৰ্ণাৰ পানী পানী হয় কাৰণে এইখিনি শুকোৱা নাই। সহজ চিছে আমাৰ এতিয়া, একদম সহজ চিছে, হাম দৰ দৰ নহি খাতে হে। তো এইখিনি হৈছে খপখপীয়া, য'ত আহিবৰ কাৰণে যোৱা এসপ্তাহৰ পৰা খেচখেচাই আছিলোঁ তাইকে দীপশিখাক। তো পানী এতিয়া নাই ইমান, চালে আৰু পানী আহি আছে, পুৰা চাউণ্ড আহি আছে, জিৰ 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 জিৰ। হৈ গ'ল আমাৰ এক্সপ্ল'ৰ, এতিয়া আমি ঘূৰোঁ, ঠিক আছে? ইয়াৰ পৰা যাওঁ, এক্সপ্লোৰ হৈ গ'ল। ডেৰ কিলোমিটাৰমান হয়, আটতকৈ দিম ডেৰ কিলোমিটাৰমান হয়, কুহে দিম ন, ক'ত হয় খপখপীয়া জেগাটো? চকাপাৰা শালমাৰা পোৱাৰ টিকটমান আগত, চকাপাৰা হাই স্কুলৰ একদম অপজিটত। তাৰ ব্লগটো খতম কৰি দিছোঁ, ঠিক আছে? ঐ কিবা কবি নেকি? ইমান মানে উদাসীন মানুহবোৰ, আল্টিমেট দুখী আত্মাছ, দেয়া দুখী আত্মাছ। তো ব্লগটো যদি ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, প্লিজ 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 ছাবস্ক্ৰাইব কৰিব, প্লিজ দে প্লিজ ছাবস্ক্ৰাইব কৰিব। ইমান কষ্টকৈ ছোৱালীজনীয়ে ব্লগ চ্লগ বনাই স্কুল আহি ক্লাছ পাতি কৰি পেলাই, ঠিক আছে? একদম শেষত সকলোৱে ভাল হওক, লগতে মোৰো। তো টাটা, বাই বাই, বুম বুম বুম, জুই পানী নাই, এইবোৰ মানুহৰ কাম নাই, একদম কাম নাই, সঁচাকৈ কাম নাই, মই বেয়া পাইছোঁ, কাটি কাটি।